বিজেপিৰ নেতাসকল ভয়ত পেপোৱা লাগিছে শাসকীয় দলৰ যিবিলাক নেতা আছে নামী দামী নেতাসকলক ভোটে খেদিছে নমস্কাৰ সকলোকে মোৰ অন্যটি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে ভালে থকাটোৱে কামনা কৰোঁ আৰু এনেকৈ ভিডিঅ'বোৰ চাই থাকিব মৰম দি যাব চাওকচোন এতিয়া বিজেপি দলৰ কেনেকুৱা বিতৰ্ক এটা আহি আছে শাসকীয় দলৰ হয় নাই মুখ্যমন্ত্ৰীটো য'তে ত'তে যি টি ভাষণ দিয়ে ৰাখে আজি অসমীয়া ৰাইজ খোবিত হৈ পৰিছে এতিয়া চাওক বিজেপিৰ অন্য কথা নকওঁ আপোনালোকে গমেই পায় অলপতে বি টি আৰত কেনেকুৱা এটা ঘটনা ঘটিছিল আমাৰ ৰাজ্যিক বিজেপিৰ সভা ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াক বি টি আৰত সোমোৱাটো প্ৰৱেশ বন্ধ কৰি দিছে মানে প্ৰৱেশ নিষেধ সেই দিলীপ শইকীয়াই এতিয়া এটা প'ষ্ট দিছে মানে মই কালি এটা নিউজ পাইছিলোঁ তাতে নিউজত কোৱা শুনিছোঁ গৌৰৱ গগৈৰ কথা যে গৌৰৱ গগৈ বি টি আৰত গৈ লাভ নাই বি টি চিত গৈ লাভ নাই বি টি চিৰ কথা বা বি টি আৰৰ মনৰ মা মানুহৰ মনৰ কথা হেনো গৌৰৱ গগৈ বুজি নাপায় গতিকে কংগ্ৰেছে কংগ্ৰেছৰ চৰকাৰ থাকোঁতে উন্নয়নৰ কাৰণে বি টি চিৰ বা বি টি আৰৰ উন্নয়নৰ কাৰণে যিবিলাক টকা দিছিল সেই টকাবোৰ হেনো নেতাসকলৰহে পকেট গৰম হৈছিল বি টি আৰত কোনো উন্নয়ন কৰা নাছিল আৰু এই কোঠাষাৰ কৈছে কোনে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই চাওকচোন বাৰু তেওঁৰ মুখত এই কথাষাৰ সভা পায়নে সভা পায়নে আপোনালোকে কওকচোন আমি গম পাওঁ অলপতে তেওঁৰ প্ৰৱেশ নিষেধ কৰি দিছে বি টি আৰত তেওঁ সোমোৱাই বন্ধ তেওঁক ইমানেই বেয়া পাইছে বি টি আৰৰ ৰাইজে সেই বড়োসকলে আচলতে কি জানে বড়োসকল মানুহ হ'ল ট্ৰাইবেল মানুহখিনি খুব চাদা চিধা খুব চিম্পুল তেওঁলোকৰ লাইফটো খুব চিম্পুল একদম চিধাকৈ চলে তেওঁলোকে টেৰাপেকা ভাল নাপায় আৰু এইখন চৰকাৰৰ মানুহে মানে কৈ তেৰাকৈ কাম কৰে বেলেগকৈ তাৰমানে কিবা এটা কৈ কিবা এটা কৰে খুব তেৰা বেকাকৈ কথাবিলাক কয় আৰু বি টি আৰৰ ৰাইজক মানে উলু বনাব বিচাৰিছিল যেনেকৈ আমাৰ অসমৰ বহুত মাটি বা আমাৰ ইয়াৰ মাটিবিলাক আদানীক দিলে ৰামদেৱক দিলে কাবাক দিব এতিয়া চাগে বি টি আৰতো চাগে মাটিখিনি তেওঁলোকে দখল কৰিব বিচাৰিছিল খিলঞ্জীয়াৰ হাতত বিক্ৰী কৰিব চাইছিল আৰু এই কথাখিনি নকবলগীয়া কথা কোৱা কাৰণে বিটি আৰ হ'ল দিলীপ শইকীয়াক সোমোৱা বন্ধ কৰিছিল বি টি আৰত তেখেতে নিজে লজ্জিত হ'ব লাগে আৰু তেওঁ আজি গৌৰৱ গগৈ গৌৰৱ গগৈ হেনো বি টি আৰ গৈ লাভ নাই সেই সময়ত যেতিয়া কংগ্ৰেছ চৰকাৰে বি টি আৰত উন্নয়নৰ কাৰণে টকা দিছিল যিখিনি নেতাৰ পকেট গৰম হৈছিল সেই নেতা খিনি আজি মই দিলীপ শইকীয়াক সুধিব বিচাৰিছো সেই নেতা খিনিতো বৰ্তমান এতিয়া আপোনালোকৰ চৰকাৰতে আছে মুখ্যমন্ত্ৰী কেবিনেট মন্ত্ৰী আদিকে ধৰি যিবিলাক মন্ত্ৰী আছে তেওঁলোকেতো এতিয়াই ইয়াতে আছে ন তেওঁলোকেহে পকেট গৰম কৰিছিল কংগ্ৰেছৰ দিনত কংগ্ৰেছ চৰকাৰ থাকোঁতে উন্নয়নৰ কাম কৰিম বুলি যদি লৈছিল টকাখিনি তেওঁলোকে পকেট গৰম কৰিছিল নেতাখিনিতো বৰ্তমান এতিয়া বিজেপিত আছে ন ঠিক আছে আপুনি ভাল কথাই মনত পেলাই দিলে বি টি আৰৰ ৰাইজে যদি পাহৰিও গৈছিলে কথাখিনি এতিয়া মনত পৰি গ'ল অঁ কংগ্ৰেছৰ দিনত যিবিলাক উন্নয়নৰ কাৰণে টকা লৈছিল মন্ত্ৰীসকলে উন্নয়নৰ কাম নকৰিলে তেওঁলোকৰ পকেট গৰম কৰিছিল আৰু সেইসকলে আজি বিজেপিত আহি পিনে আমাৰ ওচৰত ভোট খুজিব আহিছে মাটি বুজি পাইছে মাটি খিলঞ্জীয়াক বিক্ৰী কৰাৰ কথা কব আছে গতিকে নহ'ব এই কথাষাৰ বি টি আৰৰ ৰাইজে বুজি পাইছে হ'ব পাৰে বড়ো তেওঁলোকৰ বিবেক আছে ন তেওঁলোকৰ দেখি আছে এইখন চৰকাৰে কি কাম কৰি আছে ইমান মানে অশান্তি আনি আছে হিন্দু মুছলিম ৰাজনীতি কৰি আছে মাটিবিলাক নাইকিয়া কৰিলে এতিয়া আকৌ বি টি আৰত খোজ পেলাব গৈছে তেওঁলোকে মাটিৰ কাৰণে যিহেতুকে তেওঁক বন্ধু ক'লে তেওঁ এই কথা ক'লে চাজে নেকি সেইকাৰণে লাজ দিছে আজি অসমৰ ৰাইজে দিলীপ শইকীয়াকৰ লাজ দিছে সেইটো ক'ল এতিয়া আহিল লুৰিণজ্যোতি অকল গৌৰৱ গগৈকে ভয় নকৰে বিজেপি নেতাসকলে অকল গৌৰৱ গগৈকে ভয় নকৰে আহিল লুৰিণ জ্যোতিকে ভয় কৰা হ'ল কিয় জানে সিদিনাত ৰাহুল গান্ধীৰ ওচৰলৈ গৈছিল তাৰে পিছতে আহি পূৰা অসমত ভূমিকম্প হৈছে নহয় বিজেপিৰ নেতাসকলৰ মাজত লুৰিণ জ্যোতিক লৈ লুৰিণ জ্যোতিক যি নেতা আমি চাওঁ গম পাওঁ বিজেপিৰ কিছুমান নেতা আছে তেওঁৰ শাসনকালত গোটেই বছৰটোৰ পৰা গোটেই জীৱনটো খালী টোপনি মাৰি থাকে সাৰে নাপায় আৰু সেই গভীৰ নিদ্ৰাত মানে গৈ থকা গভীৰ নিদ্ৰা গৈ থকা গভীৰ নিদ্ৰাত গভীৰ টোপনিত যোৱা মানুহজনক যে সাৰ পোৱাই দিলে লুৰিণজ্যোতি গগৈয়ে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছে লুৰিণজ্যোতিক লুৰিণজ্যোতি এনেকুৱা কি এজন ব্যক্তি তেওঁ যে সেই গভীৰ নিদ্ৰা গৈ থকা এজন ব্যক্তি তপন গগৈ নিচিনা এজন বিজেপিৰ নেতাক জগাই তুলিছে তপন গগৈ আমি নামটো শুনিবই পাহৰি যাওঁ তেওঁক ক'তো নেদেখোঁ তেওঁ খালি টোপনি মাৰি থাকে সেইজন ব্যক্তি সিদিনা লুৰিণ জ্যোতিক আক্ৰমণাত্মক কথা কৈছে যে লাজ লাগিছে বুলি তেওঁৰ কিন্তু কা আন্দোলনত পাঁচজন চৰিত তেওঁৰ লাজ ডা নাছিল সেইজন ব্যক্তি টোপনি মাৰি থকা কোনোদিন এটা কথা নকয় আৰু সেইদিনা লুৰিণজ্যোতিৰ হকে তেওঁৰ বিৰুদ্ধে কথা কৈছে তপন গগৈ চাওকচোন লুৰিণ জ্যোতিৰ শক্তি কিমান এতিয়া মানে কি হৈছে বিজেপিৰ চৰকাৰৰ যিবিলাক শাসকীয় দল নেতা আছে নেতাসকলে মন্ত্ৰীসকলে এতিয়া লুৰিণজ্যোতিকক ভয় কৰে কংগ্ৰেছৰ ভয়ে তেওঁলোকক ভূতে খেদিছে ইমানে ভোট দেখিছে কেতিয়াবা এজন মানুহক দুজন দেখা পায় আমি আগতে গমেই যেতিয়া অসমলৈকে ৰাহুল গান্ধী আহিছিল কিবা হেৰি ন্যায় যাত্ৰাত আৰু তেতিয়া কি হৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে ডাবল দেখিছিল ডাবল বুলি কৈছিল যে ডাবল এজন বহি থাকে এজন বাহিৰত থাকে এনেকুৱা টাইপত মানে ৰাহুল গান্ধী কৈছিল ইমানে ভূতে খেদিছে ভূতে খেদিলে তেনেকুৱা হয় চাওকচোন এতিয়া নেতাসকলক ভূতে খেদিছে অকল গৌৰৱ গগৈ নহয় এতিয়া লুৰিণজ্যোতিৰ ভূতেও খেদিলে এই নেতাসকলক ইমান পিযু হাজৰিকা এটা আছেই বিভিন্নজনে বিভিন্ন মন্তব্য দি কথাই কয় মুখ্যমন্ত্ৰীটো কৈছে ৰাহুল গান্ধীক মই বুঢ়া আঙুলি দেখুৱাইছোঁ আৰু আৰু এটা কথা মুখ্যমন্ত্ৰীও কৈছে যে কংগ্ৰেছত মই ৰজাৰ দৰে আছিল আছিলোঁ যদি ৰজাৰ দৰে আছিল এতিয়াই কি আপুনি প্ৰজা হৈ আছে নেকি এতিয়া অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদী ভৰিত ধৰি পৰি থাকে তেওঁলোকৰ কথা নুঠা পোহা কৰে আগতে ঠিক আছে ৰজাৰ দৰে আছিল কিন্তু এতিয়া আপুনি কি লগৰ কথাত উঠা বহা কৰা হৈছে এতিয়া আপুনি সুখত আছিল আগতে সুখত আছিল আগতে ভালে আছিল যদি ৰজাৰ দৰে আছিল তেনেহ'লে আগতে যে এনেকুৱা বিভিন্ন কাম হৈছিল বিভিন্ন মানুহ শ্বহীদ হৈছিল বা বিভিন্ন ক্ষেত্ৰত গুলীয়াগুলী হৈছিল এইবিলাকতো ৰজাৰ আদেশতে হয় তাৰমানে আপোনাৰ আদেশতে আহিছিল কংগ্ৰেছত যিবিলাক দুৰ্নীতি কাম হৈছিল সেইবিলাক চাগে আপোনাৰ আদেশতে আহিছিল যিহেতুকে আপুনি কংগ্ৰেছৰ দিনত ৰজাৰ দৰে আছিল মোৰ মনৰ ভাৱটো কৈছোঁ হয় কি নহয় নাজানো আপোনালোকেও কমেণ্টত জনাব এতিয়া মুখ্যমন্ত্ৰীয়ে মানে যি টি কথা কয় এতিয়া তেওঁ সেই ৰাষ্ট্ৰীয় ত্ৰিৰৰংগা পতাকাৰ তলত থিয় হৈ ভাষণ দিছে তেওঁ অচিনাকি ব্যক্তি বুলি এটা শব্দ আনিছে অচিনাকি বুলি কয় আজি উবেৰ চালকসকলকো তেওঁলোকে আক্ৰমণ কৰিছে এনেকুৱা ধৰণৰ বিভিন্ন আক্ৰমণ কৰি আছে আজি অসমৰ ৰাইজক অসমৰ ৰাইজে বুজিবলৈ বাকী নাই গতিকে তেওঁৰ চকীখন যাব এইবাৰ ছাব্বিছত সেইটো থিৰাং হৈ পৰিছে তেওঁ বুজি পাইছে তেওঁৰ নেতাসকলক গম পাইছে গতিকে মুখ্যমন্ত্ৰী সলনি হ'ব লাগে মুঠ মুখ্যমন্ত্ৰী হ'ল কাৰণে যেতিয়াই তেতিয়া যিটো কথা ক'ব নালাগে আচলতে মুখ্যমন্ত্ৰীয়ে এইজন মুখ্যমন্ত্ৰীয়ে তেওঁ নিজৰ চকীখনৰ মূল্য তেওঁক বুজি নাপায় তেওঁ মূল্য দিব নাজানেই আচলতে এইখন চকীৰ মূল্য দিব জানিছিল সৰ্বানন্দ সোণোৱাল তেওঁক বহিবলৈ নিদিলে তেওঁক ঠেলা মাৰি পঠিয়াই দিলে ঠেলি পিনে জোৰ কৰি খামোচ মাৰি এই চকীখন লৈছে মুখ্যমন্ত্ৰী লৈ পিনে এই মুখ্যমন্ত্ৰীজনে এই চকীখনৰ মূল্য দিব জনা নাই এতিয়ালৈকে মৰ্যদা দিব জনা নাই সেয়েহে অসমীয়া ৰাইজক বিভ্ৰান্ত কৰি পুৰে যেতিয়া এতিয়া কথা ক'ব বিচাৰিম আৰু আমাৰ মুখ্যমন্ত্ৰী যে এটা কথা কৈ থাকে যে আপোনালোকৰ অচিনাকি মানুহ তাত মাতি নিশিকিব অচিনাকি মানুহ মানে কাক বুজাইছে মুছলমানক মুছলমান তাত মাতি বিকিব নালাগে চব অচিনাকি অসমৰ চবেই অচিনাকি অচিনাকি চিনাকি কোন জানেনে মামাৰ পত্নী তেখেত চিনাকি আদানী আম্বানী চিনাকি তেওঁলোকে তাত মাটি বিকিব লাগে বাকী আৰু কোনো মানুহে তাত মাটি বিকিব নালাগে তেনেকুৱা হৈছে মনৰ ভাৱবিলাক নাজানো সঁচা মিছা মানে মনলৈ আহে আৰু তেনেকুৱা ধৰণৰ কথা যে এতিয়া আমি মানে মুছলমান মানুহখিনিৰ কত থাকিব নালাগে নেকি বা মুছলমান মানুহ তাত মাতি বিকিব নালাগে যদি তেওঁলোকে বিদেশী হয় তেনেহ'লে বহিষ্কাৰ কৰক পঠাই দিয়ক সেইটোৱেহে কাম কৰিব লাগে সেইবিলাক কৰিব নোৱাৰে ব্যৰ্থ খালিতো মানে হিন্দু মুছলিমৰ মাজত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিব বিচাৰে এইখিনি আমাৰ মুখ্যমন্ত্ৰীৰ কাম হয় নে ৰাষ্ট কমেণ্টত ক'ব মই কোৱা কথাখিনি কিমান দূৰ সত্যতা আছে আপোনালোকে কমেণ্টত জনাব আজিলৈ বা বাই